এইটো এটা গীতৰ কথা, এই যে আমি ঘৰা ঘৰি হৈছোঁ। ইখন হাতেৰে সিখন হাতক চুই চাবলৈ হাহাকাৰ কৰিছোঁ। এই যে বাৰে বাৰে কাগজ নোহোৱাকৈ চিঠি এখন লিখিছোঁ। এই যে বাৰে বাৰে কোনো কোৱাকৈ দুগালতে তাক সাধু লিখিছোঁ। চকুৰে নেদেখাকৈ চকুলে নোচোৱাকৈ এই যে পাৰ হৈ আহিছোঁ। এই যে পাৰ হৈ আহিছোঁ।